আজি আমি কম্পিউটাৰ ক্লাছত এক্সেলত আমি চেকবক্স বহাবলৈ শিকিম আৰু তাৰ লগতে এখন শীট বনাম এই শীটখন আমি টাস্ক লিষ্ট এখন বনাম তাৰ বাবে ইয়াত আমি লিখিলো টাস্ক ইয়াত টাস্কবোৰ লিখিম এইফালে আৰু ইয়াত লিখিম আমি ষ্টেটাস কামবোৰ কি কৰিলো নাই কৰা সেই ষ্টেটাসটো ইয়াত ওলাব এলাইন মই লিফট কৰি লৈছো ওকে বল কৰি অকণমান ডাঙৰ কৰি লৈছো অলপ জুম কৰি লওঁ তাৰপিছত ইয়াত আমি টাস্কবোৰ লিখিলো ধৰি লওক আমাৰ প্ৰথম কাম ধৰি লওক ৰিডিং কৰা দিনটোত তাৰপিছত ধৰি লওক জিম কৰা বা অন্যান্য আমাৰ ডেইলি ৱৰ্ক যি আছে সেই কামবোৰ আমি কৰি যাম তো আমি তাত টাস্কবোৰ লিখিলো ইয়াত আমি চেকবক্স বহাই ইয়াত আমি কালাৰ চেঞ্জ কৰাম তাৰ বাবে আমি ডেভেলপাৰ ৰিবনডালত যাম ডেভেলপাৰ ৰিবনডাল যদি ওলাই নাথাকে তেতিয়া আমি এই অফিস বুটামত গৈ এক্সেল অপচনত যাম এই চেকবক্সটো ক্লিক কৰি দিম তেতিয়া আমাৰ এই ডেভেলপাৰ ৰিবনডাল ওলাব ঠিক আছে এতিয়া ডেভেলপাৰ ৰিবনত গৈ আমি ইনচাৰ্টত যাম ইনচাৰ্টত গৈ এই চেকবক্সটো বহাম ওকে আৰু ইয়াত মই ক্লিক কৰি দিলো এইটো হৈছে চেকবক্স ইয়াত এইটো ক্লিক কৰাৰ লগে লগে ইয়াৰ ৰিডিং বা জিম ইয়াৰ কালাৰবিলাক চেঞ্জ হৈ যাব লাগে ঠিক আছে আৰু এতিয়া মই ইয়াত চেকবক্স অতৰাই ইয়াত লিখিলাম ডান এতিয়া আমি ইয়াৰ পৰা কপি কৰি বহাই লম তলটো কন্ট্ৰল ধৰি মই কপি কৰিছো হ'ল আৰু আমাৰ যদি বেছি লাগে বেছি বহালে আমি তিনটা লিখিছো কাৰণে তিনটা কাৰণে দি লৈছো এইটো ক্লিক কৰাৰ লগে লগে ইয়াৰ কালাৰ চেঞ্জ হ'ব ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াৰ কালাৰ চেঞ্জ হ'ব তেনেকৈ ঠিক আছে এতিয়া মই প্ৰথম ইয়াত ৰাইট ক্লিক কৰিলো ইয়াত এছাইন কৰি লম মই আৰু ইয়াত এছাইন কৰি মই এই সেলটো চেক হ'ব আনচেক হ'ব তেতিয়া কোনটো সেলত ঘটনা এটা ঘটিব এই সেলটো তাত ট্ৰু বা ফলছ বুলি ওলাব সেই কাৰণে ইয়াত ক্লিক কৰিম তাৰ পাছত ওকে কৰি দিলো এতিয়া সব এতিয়া যদি মই এই সেলটোত ক্লিক কৰি দিও তেনেহলে ইয়াত ট্ৰু বা ফলছ এনেকৈ দেখাইছে এতিয়া মই এইটো হোৱাইট কালাৰ কৰি ললো দেখিবলৈ যাতে নেদেখে তাৰ বাবে আমি হোৱাইট কৰি লওঁ ওকে তেতিয়া হেতু দেখা নাপাও হৈ গল এতিয়া আমি ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যন লগাম ইয়াত কণ্ডিশনাল ফৰ্মেটিংত যাম ইয়াত আহিলো ইয়াত তাত যোৱাৰ আগতে এই সেলখিনিক আমি সিলেক্ট কৰি লওঁ যিখিনি সেলত আমাৰ ডাটাখিনি আছে তাৰ পাছত ইয়ালৈ আহি নিউ ৰুলছত যাম নিউ ৰুলছত গৈ এই লাষ্ট অপশনটোত সিলেক্ট কৰিম ইউজ ফৰ্মুলা আৰু ইয়াত গৈ আমি যিটো সেলত ট্ৰু ফলছৰ ডাটাখিনি ওলাইছিলে সেই সেলটোত ক্লিক কৰিম ইয়াত ওলাইছিলে ন আমাৰ ট্ৰু ফলছ গতিকে এই সেলটোত ক্লিক কৰি লম আৰু ইয়াৰ পৰা এই ডলাৰ সিম্বলটো মোহাৰি লম তাৰ পাছত এইটো ক্লিক কৰিলে ইয়াৰ যিটো কালাৰ হয় কালাৰখিনি ইয়াত আমি চেঞ্জ কৰি লম ফৰ্মেটত গলো ইয়াত আমি বোল্ড কৰি লৈছো যাতে ক্লিক কৰিলে আখৰখিনি বোল্ড হয় আৰু ইয়াৰ আখৰ যাতে গ্ৰীন কালাৰ হৈ যায় ঠিক আছে তাৰ পাছত ওকে কৰি দিম আৰু এতিয়া ইয়াত ওকে কৰি দিম এতিয়া যেতিয়া আমাৰ ইয়াত ক্লিক কৰিম তেতিয়া এইটো গ্ৰীন হৈ যাব ইয়াত ক্লিক কৰিছো গ্ৰীন নহয় ইয়াত ক্লিক কৰিছো গ্ৰীন নহয় কিয়নো আমি এইকেইটাত বাকি এছাইন নকৰিলো কৰি দিলে ইয়াতো হৈ যাব ৰাইট ক্লিক কৰি মই ইয়াতো কৰি দিছো এইটো সেলত ক্লিক হলে ট্ৰু ফলছটো ক'ত লাব লাগিব এই সেলটোত লাব লাগিব গতিকে এই সেলটোত ক্লিক কৰিলো ওকে আৰু ইয়াতো তেনেকে যদি হয় লাষ্টটোত ৰাইট ক্লিক ফৰ্মেট কন্ট্ৰলছ আৰু ইয়াৰ সেলটোত ইয়াত ক্লিক কৰি দিম এই সেলটোত ট্ৰু ফলছ বুলি ওলাব লাগে ওকে হৈ গল এতিয়া যদি ইয়াত ক্লিক কৰো ইয়াতো সেই কথাটো হ'ব খালি ইয়াত আমাৰ ট্ৰু ফলছ গিটা দেখাইছে ওপৰটোত নাই দেখো কিয়নো ওপৰটোত আমি হোৱাইট কালাৰ কৰিছিলো এতিয়া এইকেইটাও হোৱাইট কালাৰ কৰি দিওঁ যাতে দেখা নাপায় তো এতিয়া সব আমাৰ যিকেইটা কাম হ'ল ইয়াত আমি ক্লিক কৰি দিয়াৰ লগে লগে গ্ৰীণ কালাৰ হৈ গ'ল আকৌ ক্লিক কৰাৰ লগে লগে ব্লেক কালাৰ হৈ গৈছে তো চেক আনচেক এনেকৈ কৰি আমি চেকবক্স বহাব পাৰো এক্সেলত ধন্যবাদ